নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মান্যা কুকিং এণ্ড ইটিং চেনেললৈ সকলোকে স্বাগতম জনাইছো। লৈ আহিছো এটা নতুন ধৰণৰ ৰেচিপি, যাৰ নাম হৈছে কঁঠালৰ মুচিৰ চব্জি। আৰু এইবিধ খাবলৈ কিমান সোৱাদ হয়তো আপোনালোকে বনোৱা সকলে জানেই। আৰু মোৰ ভিডিঅ'টো চাই কেনেনো পায় আৰু মইনো কেনেধৰণে বনালো, আপোনালোকে আহকচোন ভিডিঅ'টো চাব আৰু লাইক কমেন্ট লগতে ছাবস্ক্ৰাইব কৰি দিবলৈও নাপাহৰিব। ধন্যবাদ। আৰু এতিয়া মই এটা কঁঠালৰ মুচি লৈছো, এইটো চাওকচোন, এইটো কুমলীয়া হয়, একেবাৰে সৰু। আৰু এইটো মই ভালদৰে কাটি ল'ম। কটাৰ আগত কটাৰীখন নাইবা হাতত অলপ মিঠাতেল লগাই ললে তেতিয়া ইয়াৰ আঠাটো নালাগে। তো আহকচোন। আৰু এইখিনি মই মুচিখিনি কাটি ললো, বৰ পাতল পাতলকৈ কটা নাই, এনেধৰণেৰে কাটি লৈছো। আৰু মছলাৰ পৰা ব্যৱহাৰ কৰিম, এইকণ হৈছে পিয়াজ, এয়া হৈছে বিলাহী কাটি লোৱা, শুকান জলকীয়া কেইটামান, আদা, নহৰু, দালচেনি অকনমান, কেইটামান হৈছে জালুক, আৰু এইকেইটা হৈছে তেজপাত। আৰু মই এতিয়া এটা মিক্সাৰ বাতি ল'ম। আৰু এইটো মই এটা মিক্সাৰ বাতি লৈছো। ইয়াতে মই বিলাহীখিনিৰ লগতে পিয়াজ, আদা, নহৰু সম্পূৰ্ণ এইটো দি পেলাই পিচি ল'ম। দালচেনি টুকুৰা আৰু তেজপাত দুটাৰ বাহিৰে সম্পূৰ্ণ ইয়াতে দি দিম। দুটা জলকীয়াও ৰাখি দিম আৰু দুটা বেছিকৈ ইয়াতে দি দিম। দুটাটো ইয়াত দি দিছো আৰু দুটা ৰাখি দিছো। আৰু সম্পূৰ্ণ মছলাখিনি একেলগতে দি পিচি ল'ম। এইখিনিও ইয়াত দি দিছো আৰু পিয়াজকণো দি দিছো। আৰু এইখিনি মই এতিয়া মিহিকৈ এটা পেষ্ট বনাই ল'ম। আৰু এতিয়া মই এখন কেৰাহী গৰম কৰি লৈছো, ইয়াতে দি দিম এতিয়া মিঠাতেল। তেলখিনি গৰম হৈ গৈছে, ইয়াতে দি দিছো অকনমান হালধি, লগতে দি দিম অকনমান নিমখ। তেলখিনি সম্পূৰ্ণ গৰম হৈ গৈছে, এতিয়া মই ইয়াতে দি দিম এই কঁঠালৰ মুচিৰ টুকুৰাখিনি প্ৰথমতে মই ফ্ৰাই কৰি ল'ম, মানে 80% মান ফ্ৰাই কৰিয়ে ল'ম। ফ্ৰাই কৰি ল'লে ইয়াৰ টেষ্টটো বহুত ধুনীয়া হয়। কিছু লোকে সিজাইও বনায়, কিন্তু সিজাই বনোৱাতকৈ এনেকে যদি ভাজি লৈ বনোৱা হয় তেতিয়া কিন্তু ইয়াৰ টেষ্টটোৱে সুকীয়া হয়। অলপ লৰাই দিম। প্ৰায় 5 মিনিটৰ কাৰণে মিডিয়াম ফ্লেমতে ঢাকি ৰাখিম। আৰু প্ৰায় 5 মিনিট হৈ গৈছে, এয়া চাওক অলপ সিজিছে, সময় লাগে যিহেতু সিজোতে এইখিনি। আৰু ইয়াতে মই দি দিম এতিয়া কাটি লোৱা আলু মই এনেধৰণেৰে দুফাল কৰি লৈছিলো। আলুটো অপচনেল হয়, আপোনালোকে যদি নিবিচাৰে নিদিলেও হ'ব। মই আলু অকমানো দি দিছো শেহতীয়াকৈ। আলুটো যিহেতু সিজোতে বেছি টাইম নালাগে, সেই অকমান দেৰিকৈয়ে দিছো। আকৌ ঠিক 5 মিনিটৰ কাৰণে ল' ফ্লেমত ঢাকি ৰাখিম। আৰু প্ৰায় 5 মিনিট হৈ গৈছে, এয়া চাওকচোন সিজি গৈছেগৈ। যিহেতু এইখিনি অলপ লিকটীয়া হয়েই, তথাপিও কিন্তু 80% এইখিনি সিজিয়ে গ'ল। আৰু এইখিনি মই এতিয়া এটা চৰিয়ালৈ উঠাই ল'ম। আৰু ইয়াতে এতিয়া মই আৰু অকনমান মিঠাতেল দি দিম, অকনমান দিছো 1 চামুচ মান। আৰু দি দিছো দুটা শুকান জলকীয়া, অকনমান দিছো দালচেনি, আৰু দিছো দুখিলা তেজপাত, অকনমান ভাজি ল'ম। ইয়াতে দি দিম এতিয়া কাটি লোৱা পিয়াজ, লৰাই ল'ম। অকনমান দিছো হালধি, অকনমান পিয়াজকণ সিজি যোৱালৈকে ভাজি ল'ম। আৰু ইয়াতে মই এতিয়া দি দিম অথনি পেষ্ট বনাই লোৱা যিখিনি পিয়াজ আৰু বিলাহীৰ পেষ্টখিনি আছিলে যে সেইখিনি। আকৌ অকনমান লৰাই ল'ম। মছলাত থকা পানীখিনি, মানে বিলাহীত যিহেতু পিচি দিলে বেছি ৰস ওলাই যায়, ৰসখিনি অকনমান শুকাবলৈ দিলে ভাল হয় মছলাটো। প্ৰায় 2 মিনিট মানৰ কাৰণে মই এনেকৈ ল' ফ্লেমতে বনাই ল'ম। সেইখিনি ভালদৰে মিক্স কৰি লৈছো অকনমান। ইয়াতে মই এতিয়া দি দিম জিৰাৰ পাউডাৰ, এভৰিডে জিৰা পাউডাৰ, প্ৰায় 1 চামুচ মান দিছো অকনমান মিট মছলা, অপচনেল হয় এইটো। অকনমান দিছো ধনিয়াৰ পাউডাৰ, প্ৰায় 1 চামুচ মান। আৰু দিছো অকনমান ৰেড চিলি পাউডাৰ। আৰু মছলাখিনি ফ্ৰাই কৰা হৈ গৈছে, ইয়াতে দি দিম এতিয়া ভাজি লোৱা কঁঠালৰ মুচিকণ। আকৌ মই এনেধৰণেৰে মিক্স কৰি ল'ম। আৰু ইয়াতে দিম অকনমান গৰম পানী, আকৌ অকনমান লৰাই ল'ম। আৰু দি দিম সোৱাদ অনুসৰি নিমখ। যিহেতু মই নিমখ ভাজি থাকোঁতেনে যেতিয়া কঁঠালৰ মুচিখিনি ভাজিছিলো তেতিয়া অকনমান দি লৈছিলো, এতিয়া অকনমান আকৌ দি দিছো।
এয়া প্ৰায় 5 মিনিট মানৰ কাৰণে মিডিয়াম ফ্লেমতে ঢাকি ৰাখিম আৰু প্ৰায় 5 মিনিট হৈ গৈছে 5 মিনিটকৈ অলপ বেছি হৈ গ'ল আৰু এইখিনি ধুনীয়াকৈ হৈ গৈছে এয়া চাওক ইমান ধুনীয়াকৈ হৈছে আৰু এইখিনি এতিয়া এটা বাউললৈ উলিয়াই ল'ম আৰু এয়া চাওকচোন আজি ৰেডি কৰিলো মই কঁঠালৰ মুচিৰ চব্জি আৰু একেবাৰে টেষ্টি হয় খাবলৈ বহুত ভাল হয় আৰু মই এনেকৈ প্লেটতে সজাই লৈছো আৰু আপোনালোকে ভিডিঅ'টো চাই কেনে পালে মোক কমেন্ট কৰি জনাব লাইক কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডসকলৰ মাজত শ্বেয়াৰ কৰিব লগতে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকেও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলিও আশা কৰিছো ধন্যবাদ